নমস্কাৰ ষ্টাডী এণ্ড লাৰ্ণ আছাম ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম ছ'চিয়েল ষ্টাডিৰ কিছুমান গুৰুত্বপূৰ্ণ কুৱেশ্যন এনচাৰ যিবিলাক কুৱেশ্যন এনচাৰ আপোনালোকৰ আগন্তুক দিনত আহিব লগা অসম চৰকাৰৰ বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষা বিশেষকৈ অসম আৰক্ষী উপ পৰিদৰ্শক আছাম পুলিচৰ এ বি ইউ বি লগতে এ ডি আৰ ই টু পইণ্ট জিৰ'ত বিশেষভাৱে সহায় হ'ব ছ'চিয়েল ষ্টাডিৰ ওপৰত প্ৰস্তুত কৰা এইটো আমাৰ আঠ নম্বৰটো ভিডিঅ' হ'ব আপোনালোকে যদি আগৰ ভিডিঅ'কেইটা চোৱা নাই ডেছক্ৰিপশ্যনৰ লিংক দিয়া হৈছে বা প্লেলিষ্টত গৈ আপোনালোকে আগৰ ভিডিঅ'কেইটা চাব পাৰিব আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাব আৰু ভিডিঅ'টো স্কিপ নকৰিব স্কিপ কৰিলে আপোনালোকৰ গুৰুত্বপূৰ্ণ কুৱেশ্যন এনচাৰ ৰৈ যোৱাৰ সম্ভাৱনা থাকিব পাৰে তেন্তে পলম নকৰি আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহক আজি আমাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকক কিছু কথা জনাই থওঁ আপোনালোকৰ হেল্প হ'ব আজিৰ তাৰিখলৈকে আমি ছ'চিয়েল ষ্টাডিৰ ছেবা বুকখনৰ ক্লাছ টেনৰ পাঁচটা চেপ্তাৰ ডিছকাছ কৰিলোঁ তাৰ ভিতৰত ইনক্লুড হৈ আছে বংগ বিভাজন আৰু স্বদেশী আন্দোলন মহাত্মা গান্ধী আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰাম অসমত ব্ৰিটিছ বিৰোধী জাগৰণ আৰু কৃষক বিদ্ৰোহ ভাৰতৰ স্বাধীনতা আন্দোলনৰ অসমৰ জাতীয় জাগৰণ ভাৰত আৰু উত্তৰ পূৰ্বাঞ্চলৰ সাংস্কৃতিক ঐতিহ্য যিসকলে আমাৰ লগত জড়িত হৈ আছে আপোনালোকে হয়তো সকলোৱে এই গোটেইকেইটা ভিডিঅ' চালে আমি সাতটা ভিডিঅ'ৰ যোগেদি এই পাঁচটা চেপ্টাৰ প্ৰকাশ কৰিছিলোঁ আৰু যিসকল কেণ্ডিডেট পোনপ্ৰথমবাৰ বাবে আমাৰ চেনেলটোলৈ আহিছে আপোনালোকে নিশ্চয়কৈ সেই সাতটা ভিডিঅ' চাব আপোনালোকৰ বাবে খুব হেল্পফুল হ'ব সেই সাতটা ভিডিঅ' আজিৰ পৰা আমি ডিচকাছ কৰিম জিঅ'গ্ৰাফিৰ কিছুমান গুৰুত্বপূৰ্ণ চেপ্তাৰ তাৰ ভিতৰত আছে পৰিৱেশ আৰু পৰিৱেশৰ সমস্যা পৃথিৱীৰ ভূগোল লগতে অসম ভূগোল আমি ভাবোঁ চেপ্তাৰ ছিক্সত যিটো আছে অৰ্থনৈতিক ভূগোল আৰু বিষয়বস্তু সম্পদ এই চেপ্তাৰটো বৰ বিশেষ ইম্পৰ্টেণ্ট নহয় কাৰণ তাতে বহুত ইজি কুৱেশ্যন আছে আৰু বেচিক কুৱেশ্যন আছে যিবিলাক আপোনালোকে অলৰেডি জানে যেনে ধৰক নবীকৰণযোগ্য সম্পদ নবীকৰণ অযোগ্য সম্পদ সেইবিলাকৰ জ্ঞান হয়তো অলৰেডি আপোনালোকৰ আছেই সেইবাবে আমি এই চেপ্টাৰ ছিক্সটো ডিচকাছ নকৰোঁ যিহেতু আপোনালোকে থাৰ্ড গ্ৰেডৰ পৰীক্ষা দিব গৈ আছে অলপ টাফ কুৱেশ্যন আহিব সেইবাবে আমি এই চেপ্তাৰ ছিক্সটো ইয়াতে ডিচকাছ নকৰোঁ আজি আমি চাই ল'ম আজি আমি ডিচকাছ কৰিম পৰিৱেশ আৰু পৰিৱেশৰ সমস্যাৰ কিছুমান গুৰুত্বপূৰ্ণ এম চি কিউ লগতে খুব ইম্পৰ্টেণ্ট হয় পৃথিৱীৰ ভূগোল এই পৃথিৱীৰ ভূগোলৰ কিছুমান গুৰুত্বপূৰ্ণ কুৱেশ্যন আমি ইয়াতে ইনক্লুড কৰিছোঁ আপোনালোকে ভালদৰে চাব আজিৰ মই ফাৰ্ষ্ট কুৱেশ্যন চাম ইয়াতে দিয়া হৈছে গোলকীয় উচ্চতা বৃদ্ধিত আটাইতকৈ বেছি অৰিহণা যোগোৱা গেছটো কি আপোনালোকৰ মাজৰ পৰা বহুসকল কেণ্ডিডেটে আমাক কমেণ্ট কৰি জনাইছিল যে আমি ডিচকাছ কৰা কুৱেশ্যনসমূহ অসমীয়াত হ'ব লাগে সেইবাবে আপোনালোকক কমেণ্টৰ ওপৰত সঁহাৰি জনাই আমি জিঅ'গ্ৰাফী পৰ্চনটো সম্পূৰ্ণ অসমীয়াত ডিচকাছ কৰিবলৈ চেষ্টা কৰিছোঁ আৰু এই কুৱেশ্যনটোৰ শুদ্ধ এন্সাৰটো হ'ব আমি সকলোৱে জানো গোলকীয় উচ্চতা বৃদ্ধিত আটাইতকৈ বেছি অৰিহণা যোগোৱা গেছটো হৈছে কাৰ্বন ডাই অক্সাইড চ' অপশ্যন ডি ইজ দ্য কাৰেক এনচাৰ নেক্সট চাম আমি এচিড বৰষুণ সাধাৰণতে সৃষ্টি হয় কোন অঞ্চলত ইয়াতে চাৰিটা অপশ্যন দিয়া হৈছে এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব অপশ্যন বি ঔদ্যোগিক অঞ্চলত এচিড বৰষুণ সাধাৰণতে সৃষ্টি হয় ঔদ্যোগিক অঞ্চলত নেক্সট যাম আমি কোনখন মহাদেশৰ আকৃতি এটা ওলোটা ত্ৰিভুজৰ দৰে এইখিনিতে আপোনালোকক এটা কথা কৈ যাওঁ যিসকলে ছেবা টেক্সট বুক ফ'ল' কৰি আছে আগন্তুক এ ডি এড ইফ একজামৰ বাবে তেখেতসকলৰ বাবে এই ভিডিঅ'টো খুব ইজি হ'ব যিসকলে কিন্তু ছেবা টেক্সট বুক ফ'ল' কৰা নাই তেখেতসকলৰ বাবে কিন্তু খুব টাফ হ'ব এই ভিডিঅ'টো আপোনালোকে খুব মন দি চাব ইয়াতে সুধিছে কি কোনখন মহাদেশৰ আকৃতি এটা ওলোটা ত্ৰিভুজৰ দৰে আৰু এই কুৱেশ্যনটোৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন চি দক্ষিণ আমেৰিকা দক্ষিণ আমেৰিকা মহাদেশখনৰ আকৃতি এটা ওলোটা ত্ৰিভুজৰ দৰে তাৰপিছত চাম আমি ফকলেণ্ড দ্বীপটো কোন মহাসাগৰত অৱস্থিত ইয়াতে চাৰিটা অপশ্যন দিয়া হৈছে এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব অপশ্যন এ আটলান্তিক মহাসাগৰ ফকলেণ্ড দ্বীপটো আটলান্তিক মহাসাগৰত অৱস্থিত নেক্সট চাম আমি এছিয়া আৰু ইউৰোপ মহাদেশক প্ৰাকৃতিকভাৱে কিহে পৃথক কৰিছে খুব কমন কুৱেশ্যন হয় আমাৰ অসম চৰকাৰৰ প্ৰতিযোগিতামূলক পৰীক্ষাত এনেধৰণৰ কুৱেশ্যনবোৰসমূহ আহি থকা দেখা যায় আৰু এই কুৱেশ্যনটোৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন এ ইউৰাইল পৰ্বতমালা এছিয়া আৰু ইউৰোপ মহাদেশত ইউৰাইল পৰ্বতমালাই প্ৰাকৃতিকভাৱে পৃথক কৰিছে নেক্সট চাম আমি কোনখন মালভূমি পৃথিৱীৰ মুধচ হিচাপে জনাজাত খুব ইজি কুৱেশ্যন হয় আৰু এই কুৱেশ্যনটোৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন বি পামীৰ মালভূমি পামীৰ মালভূমিক পৃথিৱীৰ মুধচ হিচাপে জনাজাত নেক্সট চাম আমি ব্ৰাজিলৰ ৰাজধানী কি ইয়াতে চাৰিটা অপশ্যন দিয়া হৈছে আৰু এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব অপশ্যন চি ব্ৰাজিলিয়া ব্ৰাজিলৰ ৰাজধানী হৈছে ব্ৰাজিলা নেক্সট চাম আমি এছিয়া আৰু আফ্ৰিকা মহাদেশক কোনখন সাগৰে পৃথক কৰিছে এতিয়া চাৰিখন সাগৰ দিয়া হৈছে আপোনালোকে ক'ব লাগে যে এছিয়া আৰু আফ্ৰিকা মহাদেশক কোনখন সাগৰে পৃথক কৰিছে আৰু এই কুৱেশ্যনটোৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন বি লোহিত সাগৰ এছিয়া আৰু আফ্ৰিকা মহাদেশক লোহিত সাগৰে পৃথক কৰিছে নেক্সট চাম আমি আটাকামা উচ্চ মৰুভূমি তলৰ কোনখন মহাদেশত অৱস্থিত ইয়াতে চাৰিটা অপশ্যন দিয়া হৈছে এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব অপশ্যন বি দক্ষিণ আমেৰিকা আটাকামা উচ্চ উচ্চ মৰুভূমি দক্ষিণ আফ্ৰিকা মহাদেশত অৱস্থিত নেক্সট চাম আমি ৰকী পাবত্য অঞ্চল তলৰ কোনখন মহাদেশত আছে খুব গুৰুত্বপূৰ্ণ হয় ৰকী পাৰ্বত্য অঞ্চল আৰু এই কুৱেশ্যনটোৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন ডি উত্তৰ আমেৰিকা উত্তৰ আমেৰিকাত ৰকী পাৰ্বত্য অঞ্চল অৱস্থিত নেক্সট চাম আমি পৃথিৱীৰ দীৰ্ঘতম পৰ্বত শ্ৰেণীটো হ'ল ইয়াতে চাৰিটা অপশ্যন দিয়া হৈছে এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব অপশ্যন বি এণ্ডিছ পৰ্বতমালা পৃথিৱীৰ দীৰ্ঘতম পৰ্বত শ্ৰেণীটো হৈছে এণ্ডিছ পৰ্বতমালা নেক্সট চাম আমি পৃথিৱীৰ দ্বিতীয় বৃহত্তম মহাসাগৰ কোনখন এতিয়া চাৰিখন মহাসাগৰ দিয়া হৈছে আৰু আপোনালোকে জনাব লাগে যে পৃথিৱীৰ দ্বিতীয় বৃহত্তম মহাসাগৰ কোনখন এই কুৱেশ্যনটোৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন চি আটলাণ্টিক মহাসাগৰ পৃথিৱীৰ দ্বিতীয় বৃহত্তম মহাসাগৰখন হৈছে আটলান্তিক মহাসাগৰ আপোনালোকে জানি থ'ব পৃথিৱীৰ সৰ্বোচ্চ অৰ্থাৎ বৃহৎ মহাসাগৰখন হৈছে প্ৰশান্ত মহাসাগৰ নেক্সট চাম আমি দক্ষিণ আমেৰিকা মহাদেশৰ বৃহৎ হ্ৰদটো তলত উল্লেখ কৰা কোনটো এটা চাৰিটা হ্ৰদ দিয়া হৈছে আৰু আপোনালোকে জনাব লাগে যে দক্ষিণ আমেৰিকাৰ মহাদেশৰ বৃহৎ হ্ৰদটো কোনটো এই কুৱেশ্যনটোৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন এ তিকাকা দক্ষিণ আমেৰিকাৰ মহাদেশৰ বৃহৎ হ্ৰদটো হৈছে তিতি কাকা নেক্সট চাম আমি পৃথিৱীৰ দীৰ্ঘতম নদী তলত উল্লেখ কৰা কোনখন খুব কমন কুৱেশ্যন আপোনালোকে হয়তো সকলোৱে জানে পৃথিৱীৰ দীৰ্ঘতম নদীখন হৈছে অপশ্যন এ নীল নদী নেক্সট চাম আমি পৃথিৱীৰ মহাদেশৰ সংখ্যা কিমান আপোনালোকে সকলোৱে জানে খুব ইজি কুৱেশ্যন পৃথিৱীৰ মহাদেশৰ সংখ্যা হৈছে অপশন এ সাতখন নেক্সট চাম আমি পৃথিৱীৰ ক্ষুদ্ৰতম মহাদেশ কোনখন ইয়াতে চাৰিটা অপশ্যন দিয়া হৈছে এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব অপশ্যন ডি উচনীয়া মহাদেশ অৰ্থাৎ পৃথিৱীৰ ক্ষুদ্ৰতম মহাদেশখন হৈছে উচেনীয়া মহাদেশ নেক্সট কুৱেশ্যন চাম আমি ইয়াতে দিয়া হৈছে ইকুৱেট কোনখন মহাদেশত অৱস্থিত ইয়াতে চাৰিটা অপশ্যন দিয়া হৈছে এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব অপশ্যন বি দক্ষিণ আমেৰিকা ইউকুৱেত দক্ষিণ আমেৰিকাত অৱস্থিত নেক্সট চাম আমি পৃথিৱীৰ গভীৰতম খাদ তলত উল্লেখ কৰা কোনটো খুব কমন কুৱেশ্যন হয় পৰীক্ষাসমূহত এই কুৱেশ্যনটো আহি থকা দেখা যায় পৃথিৱীৰ গভীৰতম খাটটো হৈছে অপশ্যন এ মেৰিয়ানা খাদ লগতে আপোনালোকে জানি থ'ব মেৰিয়ানা খাদৰ গভীৰতা কিমান আৰু এই কুৱেশ্যনটোৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন চি এঘাৰ হাজাৰ বাইছ মেৰিয়ানা খাদৰ গভীৰতা হৈছে এঘাৰ হাজাৰ বাইছ মিটাৰ নেক্সট চাম আমি পৃথিৱীৰ দ্বিতীয় বৃহত্তম দেশ তলত উল্লেখ কৰা কোনখন ইয়াতে চাৰিটা অপশ্যন দিয়া হৈছে এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব অপশ্যন চি কানাডা পৃথিৱীৰ দ্বিতীয় বৃহত্তম দেশখন হৈছে কানাডা আৰু পৃথিৱীৰ সৰ্বোচ্চ বৃহত্তম দেশখন হৈছে অপশ্যন এ ৰাছিয়া আপোনালোকে দুইটা পইণ্ট মনত ৰাখিব নেক্সট চাম আমি উত্তৰ আমেৰিকা মহাদেশৰ উচ্চতম শিংগ তলত উল্লেখ কৰা কোনটো এই কুৱেশ্যনটো আমি আপোনালোকৰ বাবে আগবঢ়াইছোঁ আপোনালোকে কমেণ্ট কৰি জনাব উত্তৰ আমেৰিকা মহাদেশৰ উচ্চতম শিংগ তলত উল্লেখ কৰা কোনটো নেক্সট চাম আমি পাটাগুনিয়া হ'ল খুব কমন কুৱেশ্যন হয় আপোনালোকে মনত ৰাখিব পাটাগুনিয়া কি ইয়াতে সুধিছে আৰু এই কুৱেশ্যনটোৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন ডি নাতিশীতোষ্ণ মৰুভূমি পাটাগুনিয়া হৈছে নাতিশীতোষ্ণ মৰুভূমি নেক্সট চাম আমি পৃথিৱীৰ মুঠ মাটিকালি কিমান ইয়াতে চাৰিটা অপশ্যন দিয়া হৈছে এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব অপশ্যন ডি প্ৰায় পাঁচশ দহ নিযুত বৰ্গ কিলোমিটাৰ পৃথিৱীৰ মুঠ মাটিকালি হৈছে প্ৰায় পাঁচশ দহ নিযুত বৰ্গ কিলোমিটাৰ নেক্সট চাম আমি মহিঢালৰ গভীৰতা কিমান ইয়াতে চাৰিটা অপশ্যন দিয়া হৈছে এই চাৰিটা অপশনৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব অপশ্যন এ দুহেজাৰ মিটাৰ মহিডালৰ গভীৰতা হৈছে টু থাউজেণ্ড মিটাৰ ধন্যবাদ ইমানলৈকে আপোনালোকে আমাৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোক সকলোকে অশেষ ধন্যবাদ থাকিল আগন্তক দিনত আমাৰ গুৰুত্বপূৰ্ণ ভিডিঅ'বোৰ পাবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু আজি ভিডিঅ'টোৰ পৰা যদি আপোনালোকৰ অলপ অলপ হেল্প হৈছে বুলি ভাবিছে লগৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব আজি ভিডিঅ'টোৰ পৰা আপোনালোক কিমান উপকৃত হৈছে